নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ বহুতে এটা ধুনীয়া বহুত কম সময়ত বনাব পৰা চাউলৰ ক্ষীৰ। কেনেকৈ মই চাউলৰ ক্ষীৰখিনি বনালো তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওকচোন। ক্ষীৰ বনাবৰ কাৰণে মই 1 লিটাৰ গৰুৰ গাখীৰ লৈ লৈছোঁ। গৰুৰ গাখীৰৰ জেগাত আপোনালোকে পাউডাৰ গাখীৰো ল'ব পাৰে বা ম'হৰ গাখীৰো যিকোনো গাখীৰে ল'ব পাৰে। আৰু গাখীৰখিনি মই অলপ গৰম হ'বলৈ দিম, অলপ গৰম মানে ভালদৰে উতলিবলৈ দিম। আৰু এয়া মই 3 মুঠি হাতৰ মুঠিৰে 3 মুঠি চাউল লৈ লৈছোঁ। জহা চাউল লৈছোঁ মই। জহা চাউলৰ জেগাত আপোনালোকে ভাত খোৱা চাউলো ল'ব পাৰে, কিন্তু ক্ষীৰটো সদায় জহা চাউলৰ হ'লে অকণ বেছিয়ে ভাল লাগে। আৰু 1 লিটাৰ গাখীৰৰ ক্ষীৰ বনাবৰ কাৰণে হাতৰ মুঠিৰে 3 মুঠি চাউল বহুত ধুনীয়া জোখৰ হয়। আৰু সেই চাউলকেইটা গ্ৰামৰ হিচাপত চাবলৈ গ'লে 90 গ্ৰাম হৈছে মোৰ। আৰু এতিয়া মোৰ এয়া চাওক গাখীৰখিনি উতলি গ'ল। গাখীৰখিনি উতলাৰ পিছত মই এনেদৰে এবাৰ মিলাই ল'ম। মিলাই লোৱাৰ পিছত মই এতিয়া চাউলখিনি ভালদৰে ধুই লৈছিলোঁ। ধুই কৰি চাউলখিনি মই ইয়াত এড কৰি দিছোঁ আৰু এইখিনি মিলাই ল'ম। 2-3 মিনিট মানৰ কাৰণে এইখিনি এনেকে মিলাই থাকিম মাজে মাজে। ল' টু মিডিয়াম ফ্লেমত চাউলখিনি আমি 10 মিনিট মানৰ কাৰণে সিজাব লাগিব। আৰু এনেকে মাজে মাজে আমি হিলাই থাকিব লাগিব যাতে গাখীৰৰ সৰখিনি কেৰাহীটোৰ কিনাৰত লাগি যায় ন। সেই সৰখিনি মাজলৈ আনি আনি দিব, তেতিয়া মানে ক্ষীৰটো বহুত বেছিয়ে ধুনীয়া হয়। এয়া চাওকচোন, মই যেনেদৰে ভিডিঅ'ত কৰিছোঁ ঠিক তেনেদৰে আপোনালোকেও কৰিব। আৰু এয়া মোৰ এইখিনি লৰাই লৰাই পুৰা 5 মিনিট হৈ গ'ল। 5 মিনিটত এয়া চাউলখিনি মোৰ সিজি গৈছে চাওক। মই এয়া চেক কৰি দেখাইছোঁ হাতেৰে এনেকে চাউল এটা লৈ পিটিকি চাইছোঁ, যেতিয়া চাউলটো ভাঙি গৈছে। চাউলটো ভাঙি গৈছে মানে অকণমান চাউলটো হাতত লাগা ধৰণৰ হৈ আছে আৰু তেনেকুৱাতে মই ইয়াত এড কৰি দিছোঁ এয়া ড্ৰাই ফ্ৰুটছ 1 চামুচ। আপোনালোকে মই ড্ৰাই ফ্ৰুটছত অকল কাজু এড কৰিছোঁ কাৰণ মোৰ ল'ৰাটোক বেলেগ পচন্দ নহয়। আপোনালোকে কাজু, কিচমিচ, বাদাম চব এড কৰি দিব পাৰে। ড্ৰাই ফ্ৰুটছটো নিজৰ মন পচন্দ অনুসৰি দিব পাৰে। এইখিনি এড কৰি পেলাই অলপ মিলাই ল'ম। আৰু ইয়াত মই 1 চামুচ চাহ খোৱা জলপান খোৱা চামুচেৰে 1 চামুচ ঘি এড কৰি দিছোঁ। ঘিটো বহুত জৰুৰী এই ক্ষীৰটো বনাবৰ কাৰণে, আপোনালোকে ঘি জৰুৰ এড কৰিব। ঘিখিনি এড কৰি মই ড্ৰাই ফ্ৰুটছখিনিও অলপমান সিজিবৰ কাৰণে 1 মিনিট মানৰ কাৰণে এনেদৰে লৰাই থাকিম। লৰাই থাকিম মানে একেৰাহে লৰাই থাকিব নালাগে, মাজে মাজে লৰাই থাকিলে হ'ল। মোৰ গেছ একেবাৰে ল' ফ্লেমত আছে এতিয়া। ড্ৰাই ফ্ৰুটছ আৰু ঘি মিলাই মই 2 মিনিটৰ কাৰণে ক্ষীৰখিনি লৰাই আছোঁ। 2 মিনিটত মানে টোটেল মানে মোৰ 7 মিনিট হৈ গ'ল আৰু 5 মিনিট আগতে আছিলে, এতিয়া 2 মিনিট। 7 মিনিটৰ পিছত মোৰ ক্ষীৰখিনি পাৰফেক্ট হৈ গৈছে। এতিয়া মই ইয়াত 1 চুটকি ফুড কালাৰ এড কৰি দিছোঁ। ফুড কালাৰটো যদি আপোনালোকৰ নাথাকে তেতিয়াহ'লে ইয়াত অকণমান হালধি পাউডাৰ এড কৰি দিব, তেতিয়া কালাৰটো ধুনীয়া আহি যাব। আৰু নকৰিলেও কোনো কথা নাই, কিন্তু এইটো ক্ষীৰটো আমি অকণমান বেলেগ ধৰণে বনাইছোঁ তাৰ কাৰণে ফুড কালাৰটো এড কৰি দিছোঁ, দেখিবলৈও ধুনীয়া লাগে। আৰু শেষত মই চেনি এড কৰিম। 1 লিটাৰ গাখীৰৰ ক্ষীৰৰ কাৰণে মই 30 গ্ৰাম চেনি ইউজ কৰিছোঁ। এই চেনিটো দি ক্ষীৰটো নৰ্মেলি পাৰফেক্ট হৈ যায়। আৰু মিঠাটো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দিব পাৰে, কম আৰু বেছি। মই একদম নৰ্মেল মিঠা ৰাখিছোঁ। মোৰ ঘৰত বহুত বেছি মিঠা নাখায় কাৰণে মই 30 গ্ৰাম চেনি এড কৰিছোঁ। যদি আপোনালোকে মিঠা বেছি ভাল পায় তেনেহ'লে অলপ বেছিকৈ এড কৰি দিব। আৰু এতিয়া আমি চেনিটো এড কৰি পেলাই ক্ষীৰখিনি অকণমান সময়, মানে বেছি সময় নহয়, 30-40 ছেকেণ্ড মানৰ কাৰণে এইখিনি এনেকৈ মিলাই ল'ম। আৰু এয়া চাওকচোন, মোৰ ক্ষীৰখিনি বনাই হৈ গৈছে। আৰু এইটো আপোনালোকে ডাঠ পাতলা নিজৰ ইচ্ছা অনুসৰি কৰিব পাৰে। যদি ক্ষীৰটো বেছি ডাঠ যেন লাগিছে ইয়াত অকণমান গৰম গাখীৰ এড কৰি দিব। আৰু যদি পাতল লাগিছে তেতিয়াহ'লে অকণমান আৰু সিজাই ল'ব। এনেও ক্ষীৰটো যেতিয়া ঠাণ্ডা হয় অকণমান ডাঠ হৈয়ে যায়। আৰু মই চাওকচোন, মোৰ কাৰণে এইটো জোখৰ হৈছে, এইটো মই চাৰ্ভ কৰি লৈছোঁ। আৰু অকণমান মই কেশৰৰ ধাগাও এড কৰি দিছোঁ। এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা হৈছে মোক জনাব। বিৰাটেই টেষ্টি আৰু বহুতেই ধুনীয়া, বহুত কম সময়তে বনাব পৰা এইটো এটা ক্ষীৰ ৰেচিপি হয়। আৰু যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।